हेलो बंधुসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিওটোলৈ। আজিৰ ভিডিওটোত আমি নতুন এটা টপিক লৈ আহিছো যেটোত আমি আলোচনা কৰিম আমাৰ চাৰিওফালে যেটো আলোচনা আৰম্ভ হৈ গৈছে মানে ভাইৰাছ যেটো অকল ভাইৰাছ তাৰ বিষয়ে আমি আলোচনা কৰিম করোনা ভাইৰাছ যেটোৰ কাৰণে আমাক মানে গাইডলাইনস কিছুমান হেলথ ডিপাৰ্টমেন্টে দিছে যিবিলাক হল যে আমি বিশেষ এটা টপিকৰ ওপৰত আজি আলোচনা কৰিম হেটো হল মানে আমাক 2 ঘণ্টাৰ মুৰে মুৰে হাতখিনি পৰিষ্কাৰ কৰিব দিছে ধুব দিছে স্যানিটাইজেশনৰে মানে পৰিষ্কাৰ কৰিব দিছে কিন্তু কথা হল বজাৰত গলো কিন্তু স্যানিটাইজেশন নাই নাপালো হে কাৰণে আমি আজি চেষ্টা কৰি আছো যে ঘৰতে আমি স্যানিটাইজেশন কেনেকৈ বনাব পাৰি আৰু এই বীজাণুবোৰৰ পৰা মুক্ত কেনেকৈ হ'ব পাৰি হে কাৰণে আমি আজি ভিডিওটো প্ৰস্তুত কৰিবলৈ লৈছো বন্ধুসকল প্ৰথমৰ পৰা হেকলৈ ভিডিওটো চাই যাব নিশ্চয় আপোনালোকে ঘৰতে এইখিনি কাম কৰি নিজকে উপকৃত কৰিব পাৰিব তেনেহলে যিখিনি আমি কৰিবলৈ লৈছো এইখিনিত আমাক প্ৰডাক্ট কি লাগিব সেইখিনি আগত আমি দেখুৱাই আছো প্ৰথমতে আমাক লাগিব এলোভেৰা লাগিব আমাৰ ঘৰতে আছিল এইখিনি আমি যোগাৰ কৰি লৈছো তাৰ পিছত লাগিব আমাক মানে স্পিৰিট এটো আপোনালোকে মেডিকেলত পাই যাব মেডিকেলৰ পৰা স্পিৰিট লোৱা হৈছে আৰু আছে আমাৰ ঘৰতে ব্যৱহাৰ কৰা অলিভ অইল যিখিনি আছে এই অলিভ অইল বডি অইল যেটো আছে এটো আমি ব্যৱহাৰ কৰিম এইখিনিৰে আমি কামখিনি আৰম্ভ কৰো আহক আমি কেনেকৈ বনাব লাগে সিস্টেমখিনি আপোনালোকৰ লগত আলোচনা কৰি আছো প্ৰথমতে আমি এলোভেৰাটো লৈ ললো আৰু এলোভেৰাখনৰ বাকলিখন উলিয়াই ভিতৰত এনেকুৱা জেলিৰ নিচিনা বস্তুখিনি আমি উলিয়াই ললো তাৰ পিছত সেই জেলিখিনিৰ লগত আমি স্পিৰিট যেটো আছে হেটো মিলাই লোৱাৰ চেষ্টা কৰিম এতিয়া স্পিৰিট ঢালি দিয়া হল স্পিৰিট আৰু জেলি যেটো দিয়া হল আমাৰ এলোভেৰা ইয়াৰ পাৰ্চেন্টটো 30-70 হ'ব লাগিব 70% এলোভেৰা 70% স্পিৰিটৰ লগত 30% এলোভেৰা আপোনালোকে মিলাই লব এনেকৈ আমি মিলাই লোৱাৰ চেষ্টা কৰি আছো মিলাই লৈ হেকত আমি এই মিলখিনিৰ লগত পৰিমাণ মতে নিজৰ ইচ্ছা অনুযায়ী ইয়াত আমি 2 চামুচ বা 3 চামুচ মান বডি অইল দিব পাৰো ইয়াত এখিনি সেন্টৰ কাৰণে কাৰণ স্পিৰিটৰ এটা সেন্ট আছে যেটো সকলোৱে পছন্দ নকৰে ইয়াৰ লগত আমি যদি বডি অইল খিনি দি দিও অলিভ অইল খিনি দি দিও তেতিয়া হলে আমাৰ স্মেল যেটো হেটো অলপ ভাল লগা ধৰণে হ'ব এনেকৈ দৰে আমি মিলাই আছো গোটেইখিনি বস্তু তিনিটা প্ৰডাক্ট একেলগে মিলাই আছো মিলাই আমি এটা বটলত ভৰাই ললো আৰু এইখিনি আমাৰ হাতত এনেদৰে ব্যৱহাৰ কৰি আছো তো যিকিনো হক আজি ভিডিওটো এইখিনি আছিল বন্ধুসকল সুস্থ থাকক সবল থাকক সদায় এডুকেটো প্লাসৰ লগত জড়িত হৈ থাকক আৰু হেকত এটা কথা ক'ব বিচাৰো যে ষ্টে হোম সেভ লাইফ